নমস্কাৰ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিতো বৃদ্ধি পাইছে আলু পিয়াজৰ মূল্য আৰু যাৰ বাবে আলু পিয়াজৰ মূল্য বৃদ্ধিক লৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে প্ৰতিবাদ আৰু এবাৰ বঙাইগাঁৱত আছুৱে সাব্যস্ত কৰিলে প্ৰতিবাদ। আমি মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, বঙাইগাঁৱত আছুৰ তীব্ৰ প্ৰতিবাদ আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদ সাব্যস্ত সংগঠনটোৰ। আলু পিয়াজৰ মালা পিন্ধি কাঁহি বাতি বজাই আছুৱে সাব্যস্ত কৰিলে প্ৰতিবাদ আৰু উত্তৰ শালমৰা আঞ্চলিক ছাত্ৰ সন্থা অভয়পুৰী আঞ্চলিক ছাত্ৰ সন্থাই সাব্যস্ত কৰিলে এই প্ৰতিবাদ। যিহেতু ৰাজ্যত নিতো বৃদ্ধি পাইছে আলু পিয়াজৰ মূল্য আৰু যাৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তত বিভিন্ন দল সংগঠনে আলু পিয়াজৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে সাব্যস্ত কৰি আহিছে প্ৰতিবাদ। আৰু যদিও যোগান বিভাগে ঘোষণা কৰিছিল যে হ্ৰাস পাব আলু পিয়াজৰ মূল্য, কিন্তু বৰ্তমানলৈকে কমা নাই আলু পিয়াজৰ মূল্য আৰু বৰ্তমানলৈকে আলুৰ প্ৰতি কেজি মূল্য 50 টকালৈকে বৃদ্ধি পাইছে আৰু সেইদৰে পিয়াজৰ মূল্যও 80 টকালৈকে বৃদ্ধি পাইছে আৰু এতিয়া বজাৰত জুই চাই দাম হৈছে আলু পিয়াজৰ। আৰু কেৱল আলু পিয়াজৰে নহয়, বিভিন্ন শাক পাচলিৰ দামো 60ৰ পৰা 80 টকাৰ তলত নাই কোনো ধৰণৰ শাক পাচলি। আৰু এইদৰে আলু পিয়াজ আৰু শাক পাচলিৰ মূল্য বৃদ্ধিক লৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে প্ৰতিবাদ। চৰকাৰে যদিও ঘোষণা কৰিছিল মূল্য বৃদ্ধি নহ'ব বুলি, কিন্তু বৰ্তমানেও মূল্য বৃদ্ধি হৈ আছে আৰু একাংশ অসাধু ব্যৱসায়ীয়ে ইয়াৰে সুযোগ লৈ নিতো বৃদ্ধি কৰিছে আলু পিয়াজৰ মূল্য আৰু তাৰ বাবে এতিয়া সাধাৰণ জনতাই আলু পিয়াজ কিনিবলৈ চিন্তা কৰিব লগা হৈছে আৰু তাৰ বাবে বঙাইগাঁৱত আছে মূল্য বৃদ্ধিৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ আৰু লগতে আলু পিয়াজৰ মালা পিন্ধি কাঁহি বাতি বজাই এইদৰে সাব্যস্ত কৰিলে প্ৰতিবাদ। আৰু এই সন্দৰ্ভত সবিশেষ জনাব বঙাইগাঁৱৰ সংবাদদাতা বিক্ৰম ৰঞ্জন ৰয়। যি মূল্য বৃদ্ধি হৈছে অত্যাৱশ্যক সামগ্ৰীৰ ক্ষেত্ৰত আৰু তাৰ প্ৰতিবাদত আজি সদৌ অসম ছাত্ৰই বিভিন্ন স্থানত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ বঙাইগাঁও জিলাৰ উত্তৰ শালমৰাত আৰু উত্তৰ শালমৰাত এইদৰে অগতানুগতিক প্ৰতিবাদ কৰিছে। তেওঁলোকে এইদৰে আলু পিয়াজৰ মালা পিন্ধি কাঁহি বজাই তেওঁলোকে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই এয়া উত্তৰ শালমৰাৰ দৃশ্য দেখাইছোঁ, তেওঁলোকে এইদৰে আলু পিয়াজৰ মালা পিন্ধি লৈছে। আলু পিয়াজৰ মালা পিন্ধি লৈ তেওঁলোকে যি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি, সেই মূল্য বৃদ্ধিৰ প্ৰতিবাদত তেওঁলোকে এইদৰে প্ৰতিবাদ কৰিছে আৰু তেওঁলোকে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী হাই হাই অসম চৰকাৰ হাই হাই ধ্বনিৰে পৰিৱেশ উত্তল কৰি তুলিছে আৰু এয়া হ'ল বঙাইগাঁও জিলাৰ আছুৰ প্ৰতিবাদ। বঙাইগাঁও জিলাৰ আছুৰ এইদৰে উত্তৰ শালমৰাৰ আঞ্চলিক সহযোগত এইদৰে উত্তৰ শালমৰাৰ যি শ্বহীদ বেদী আছে শ্বহীদ বেদীৰ কাষত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। মোৰ লগত সভাপতি আছে, কি প্ৰতিবাদ আজি কি লৈ প্ৰতিবাদ? দেখা গৈছে যে বজাৰৰ ইতিমধ্যে খাদ্য সামগ্ৰীৰ যি মূল্য বৃদ্ধি, সেই মূল্য বৃদ্ধিয়ে জুই লগাইছে আৰু এই ক্ষেত্ৰত অসমৰ যি যোগান বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, অসম চৰকাৰ ব্যৰ্থ হৈছে। ফণীভূষণ চৌধুৰী একদম নিষ্কৰ্মা মন্ত্ৰী, যাৰ কোনো কাম নাই যি মূল্য বৃদ্ধি ৰোধ কৰিব পৰা নাই ইতিমধ্যে, তাৰ প্ৰতিবাদ আজি উত্তৰ শালমৰা ছাত্ৰসভাত উত্তৰ শালমৰা আঞ্চলিক ছাত্ৰসভাৰ প্ৰতিবাদ খাদ্য সাব্যস্ত কৰিছে। কালি এজন বিধায়কে কৈছিল বিজেপিৰ যে পিয়াজ নহ'লে পাঁচফোৰণ দি খাব, এই সম্পৰ্কে কি মতামত? তেখেতসকলৰ বিজেপিৰ এই যিমানবোৰক বিধায়ক বা মন্ত্ৰী আছে, যিবিলাক মন্ত্ৰীপৰ্যায়ে সকলোবোৰ ভিত্তিহীন, তেওঁলোকে অসমৰ জনতাৰ বিষয়ে একো নাভাবে তেওঁলোকে। হয়, তেওঁলোকে কৈছে যে যি ফণীভূষণ চৌধুৰী তাৰ বিৰুদ্ধে মন্তব্য প্ৰকাশ কৰিছে। মলত জিলা উপসভাপতি আছে, যিটো বহুত মূল্য বৃদ্ধি হৈছে যাৰ বাবে সাধাৰণ মানুহৰ যথেষ্ট কষ্ট হৈছে, কি ক'ব? হয়, আচলতে যিখন চৰকাৰে এদিন ৰাজপথত আলু পিয়াজ লৈ প্ৰতিবাদ কৰিছিল সেইখন চৰকাৰৰ দিনতো আজি সেই একে আন আন দল সংগঠনে ৰাজপথে আন্দোলন কৰিব লগা হৈছে। আমি যিখন চৰকাৰক ভাবিছিলোঁ শূন্য সহলীনতাৰে যিখন আমাৰ উন্নয়ন কৰিব, কিন্তু সেই উন্নয়নৰ দিশত আজি পেট্ৰলে কওক আলু পিয়াজে কওক প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈ আছে। এনে এখন চৰকাৰক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ, তেওঁলোকক ধিক্কাৰ দিছোঁ আৰু এইখন চৰকাৰক আমি 2021 চনত আমি যে উফৰাই পেলাম তাকে আমি কি কৰিছোঁ। হয়, এওঁলোকে কৈছে যথেষ্ট মূল্য বৃদ্ধি হৈছে পিয়াজ আলু সকলোকে ধৰি পেট্ৰল ডিজেল সকলোকে যথেষ্ট মূল্য বৃদ্ধি হৈছে আৰু যাৰ ফলত যি সাধাৰণ লোক আছে তেওঁলোকে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে। আচলতে যিখন বিজেপি চৰকাৰে এই সময়ত মূল্য বৃদ্ধিৰ প্ৰতিবাদত ৰাস্তাত নামিছিল, ৰাজপথত নামিছিল, সেই বিজেপি চৰকাৰে আজি তেওঁলোকে মূল্য বৃদ্ধি কৰি তেওঁলোকৰ বিৰুদ্ধে কিন্তু আজি এইদৰে প্ৰতিবাদত নামিব হৈছে। এয়া হ'ল বঙাইগাঁও জিলাৰ উত্তৰ শালমৰা। অসমৰ খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰক, খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰক। এয়া তেওঁলোকে কাঁহি বাতি বজাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, কাঁহি বাতি বজাইছে।
জগন মন্ত্রী বনিব কোন জগন হাই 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 জগন মন্ত্রী বনিব কোন জগন হাই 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 জগন মন্ত্রী বনিব কোন জগন কাম নাই কাম নাই কাম নাই জগন মন্ত্রী বনিব কোন জগন কাম নাই কাম নাই কাম এটা তেলকে কাহি বজাই এইদরে প্রতিবাদ করছে যে অভিনব প্রতিবাদ আর তেলকে আলু পেঁয়াজর মালা পিন্ধি লৈছে কারণ পেঁয়াজর যথেষ্ট দাম আলুর যথেষ্ট দাম আলুর প্রতি কেজি প্রায় 40 টাকা আর পেঁয়াজ প্রতি কেজি প্রায় 60 টাকা হৈছে গটেকে যে অকল সর্বসাধারণ লোক আছে তেলকে যথেষ্ট কষ্ট করব লগা হৈছে মই আলু পেঁয়াজর মালা দেখাবলৈ অনুরোধ জনাইছো এয়া হল তেলকে আলু পেঁয়াজর মালা পিন্ধি এইদরে প্রতিবাদ সাব্যস্ত করেছে আর এয়া হল বঙাইগাঁও দৃশ্য বঙাইগাঁও যে উত্তর আলমার দৃশ্য।